চক এতিয়া আপোনালোকে সকলোৱে জানে বিজেপিত যিসকলে কষ্ট কৰি আজি অৱস্থালৈ আনিলে চৰকাৰ কৰিলে দুটা মানে দুটা টাৰ্ম দহ বছৰ তেওঁলোকে চৰকাৰ চলাই যিসকলৰ অশেষ কষ্ট আছিল তেওঁলোক এতিয়া অৱহেলিত আৰু এতিয়া বিজেপিত তিনিটা গ্ৰুপ এটা হিমন্ত বিশ্ব শৰ্মা আৰু তেওঁৰ লগত থকা দাদা বিগ্ৰেড বুলি কয় দাদা সম্প্ৰসাৰিত দাদা ব্ৰিগ্ৰেড এটা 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 এসময়ত জাতীয়তাবাদ কৰা সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত যোৱা এটা গ্ৰুপ যিসকলে এতিয়া মহভংংগ হৈছে সৰ্বানন্দ সোণোৱালৰ গুৰুত্বটো দিল্লীত আছেনে নাই নাজানো কিন্তু অসমত যে একেবাৰে নাই এই কথাটো প্ৰমাণ হৈছে আৰু পুৰণা যিসকলে একেবাৰে নিষ্ঠা সততাৰে মানে তেওঁলোকে বেগ লৈ ঘূৰি ছেকেণ্ড ক্লাছ ট্ৰেইনত ঘূৰি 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 সংগঠন কৰিছে তেওঁলোক আটাইতকৈ বেছি অৱহেলিত গতিকে এই তিনিটা গ্ৰুপৰ তেওঁলোকৰ দণ্ডৰ মাজত মই ভাবোঁ যে আৰু খহনীয়া বিজেপিলৈ আহিব আৰু যিমান অহংকাৰ দম্ভ হ'ব সাধাৰণ জনতাৰ প্ৰতি দায়বদ্ধতাটো গৌণ হৈ নিজৰ ব্যক্তিস্বাৰ্থ পূৰণ কৰি চিণ্ডিকেট কমিশনৰাজ দুৰ্নীতিত নিমজ্জিত হৈ যেতিয়া চৰকাৰ চলাব সাধাৰণ জনতা ছেকেণ্ডেৰী মানে কমন মানুহ দ্বিতীয় স্থানত আৰু তেওঁলোকৰ নিজৰ জীৱন জীৱিকা প্ৰথম স্থানত যেতিয়া মন্ত্ৰীসকলৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ পত্নী পুত্ৰকে ধৰি সকলোৰে হ'ব তেতিয়াহ'লে এনেকুৱা ধৰণৰ পৰিৱেশ আহিব আৰু খহনীয়া আৰু আহি আছে আহিব এইবোৰ আপোনালোকে সময়লৈ অকণমান অপেক্ষা কৰক অহাটোতো তেওঁলোকৰ বিজেপিৰ যিটো খহনীয়া এইটো আপোনালোকে চাই থাকক মুখ্যমন্ত্ৰীৰ অহংকাৰৰ আগত দপদপকৈ জ্বলিব গোটেই পৰিৱেশটো ইমান অহংকাৰ আৰু ইমান গণতন্ত্ৰ সাংবিধানিক ব্যৱস্থাক বুঢ়া আঙুলি দেখুৱাই কাম কাজ কৰা আৰম্ভ কৰিছে এইটো কেতিয়াও গণতন্ত্ৰত কেতিয়াও শোভা নাপায় গণতন্ত্ৰত ৰাইজেই ৰজা আৰু সাধাৰণ জনতাৰ পূজা অৰ্চনা যিমান দিনলৈকে চলিব গণতান্ত্ৰিক ব্যৱস্থাত সিমান নেতা জনতাৰ নেতা শক্তিশালী হৈ থাকিব যিমান অহংকাৰ হ'ব সিমানে সোনকালে পতন হ'ব সেই কথা উপলব্ধি কৰা দৰকাৰ আৰু লাহে লাহে তেওঁলোকে এই পৰিৱেশ দেখিবলৈ পাইছে